নমস্কাৰ আপুনি চাই আছে অপৰাধনামা মই জয়ন্ত মাধব গোস্বামী তিতাবৰ থানাৰ সন্মুখত উত্তপ্ত পৰিস্থিতি দীপাঙ্কৰ গগৈ আলফাৰ সন্দেহত জেৰা চলাৰ পিছত দীপাঙ্কৰে আত্মহত্যাৰ পথ বাছি লয় আৰু সেই দীপাঙ্কৰ গগৈৰ মৃত্যুৰ উচিত ন্যায় বিচাৰি এয়া প্ৰতিবাদ বিৰিনা হায়েক গাড়ীকুৰি গাঁৱৰ মহিলাসকলৰ এয়া প্ৰতিবাদ তিতাবৰ থানাত বীৰ লাচিত খেনায়ো প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে লগতে প্ৰতিবাদত অংশগ্ৰহণ কৰে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আৰক্ষীৰ জেৰাৰ পাছতে আত্মহনন কৰিছিল দীপাঙ্কৰে তিতাবৰ থানাৰ সন্মুখত এই উত্তপ্ত পৰিস্থিতি সাৰি নিখা আৰক্ষীৰ অত্যাচাৰৰ সন্মুখীন হৈ মঙ্গলবাৰে জীৱনৰ চৰম সিদ্ধান্ত লৈছিল তিতাবৰৰ বিৰিনা হায়েকৰ গাড়ীকুৰি গাঁৱৰ ২৪ বছৰীয়া দীপাঙ্কৰ গগৈ জোৰহাটৰ লিচুবাৰীস্থিত সেনা ছাউনিৰ বিস্ফোৰণ কাণ্ড সন্দৰ্ভত আৰক্ষীয়ে তীব্ৰ জেৰা চলোৱাত মানসিকভাৱে ভাগি পৰি দীপাঙ্কৰে এই সিদ্ধান্ত লোৱা বুলি অভিযোগ উত্থাপন কৰি পৰিয়াল আৰু আত্মীয়ই কালিৰে পৰা ক্ষোভত ফাটি আছে আজি যুৱকজনৰ মৃত্যুৰ ন্যায় বিচাৰি তিতাবৰ থানাৰ সন্মুখত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে অঞ্চলটোৰ মহিলাসকল লগতে কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু বীৰ লাচিত সেনাই এই মুহূৰ্তত তিতাবৰ থানাৰ পৰা আমাৰ সাংবাদিক অনমল যাদৱৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো অনমল ইয়াৰ পূৰ্বে আপুনি আমাক জনাইছিল যে তিতাবৰ থানালৈ ৰাওনা হৈছে মহিলাসকল আৰু এইখিনি মুহূৰ্তত তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে আৰক্ষীৰ সৈতে বাগযুদ্ধ এক উলস্থুলীয়া পৰিস্থিতি বৰ্তমান কেনেকুৱা পৰিস্থিতি নিয়ন্ত্ৰণ হৈছে হয় মহিলাসকলে তেওঁলোকে দীপাঙ্কৰক কিহৰ কাৰণে এনেদৰে পথ বাছি ল'বলৈ লোৱা হ'ল সেই ন্যায় বিচাৰি তেওঁলোকে আহিছে আৰু দুটাকৈ মোবাইল ফোন জব্দ কৰি থোৱা হৈছে সেই মোবাইল ফোন দুটা বিচাৰিছে আৰু এই ঘটনাস্থলীত বৰ্তমান যোৰহাট উপ আৰক্ষী অধীক্ষক আহি উপস্থিত হৈছে আৰু এই প্ৰতিবাদী যিসকল আছে কৃষক মুক্তি লাচিত সেনা বীৰ লাচিত সেনাকে ধৰি ৰাইজ আছে বিৰিণা হায়েকক তেওঁলোকৰ লগত এক আলোচনাত মিলিত হৈছে মই সামগ্ৰিক বিষয় জয়ন্ত দেখুৱাই লওঁ এক তেওঁলোকে এক আলোচনাত মিলিত হৈছে আৰু বিষয়াগৰাকী তেওঁলোকক আচলতে কি কথা কৈছে এই পোনে পোনে আমি তেওঁলোকৰ মন্তব্য ল'ম হয় হয় দাদা এক আলোচনাত আপোনালোকে মিলিত হ'ল বিষয়াগৰাকীৰ লগত কি ক'লে আচলতে আলোচনা নহয় আমি কৈছোৱে চাওক যে তেওঁক আত্মহত্যাৰ কাৰণে বাধ্য কৰোৱা হ'ল এইটো দ্বিতীয় ঘটনা বৰহুলাত জয়ন্ত বৰা ক্ষেত্ৰতো একে ঘটনা সংঘটিত হৈছিল গতিকে জয়ন্ত বৰা ঘটনাৰ এটা ন্যায়িক তদন্ত হৈছিল আৰু আমি কৈছিলোঁ যে আৰক্ষীৰ দ্বাৰা আৰক্ষী তদন্ত নহয় এগৰাকী অৱসৰপ্ৰাপ্ত বিষয়া দ্বাৰা এই তদন্ত কৰিব লাগে আৰু সেই দাবীটো আমাৰো এতিয়া আছে যে এগৰাকী অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ দ্বাৰা তদন্ত হ'ব লাগিব কাৰণ আমি জয়ন্ত বৰাৰ ক্ষেত্ৰত দেখিছিলোঁ কেনেকৈ পুলিচে বুটজোতাৰে পেটত গুৰিয়াইছিল এই আটাইবিলাক কথা আহিছিল হয়তো আৰক্ষী বিষয়ে তদন্ত কৰা এইবিলাক নাহিলেহেঁতেন আমি সকলোৱে জানো গতিকে সেইকাৰণে আমাৰ সেই দাবীটো আছে আৰু লগতে আজি পৰিয়ালৰ মানুহ আহিছে আমি কৃষক মুক্তি আহিছোঁ আন আন সচেতন মহিলা সমিতি আহিছে আমাৰ এটাই কথা যে দীপাঙ্কৰ গগৈ কথাটো সম্পূৰ্ণ সুকীয়া আৰু দীপাঙ্কৰ গগৈ এতিয়া অনলাইনত সকলো উপলব্ধ তেওঁ কেনেকৈ চাকৰি কৰিব বিচাৰিছিল কেনেকৈ নুমলীগড় শোধনাগাৰত তেওঁ চাকৰিৰ কাৰণে আবেদন কৰিছিল আটাইবিলাক কথা আছে আৰু গাঁৱৰ সকলো মানুহে জানে আৰু তেওঁ এগৰাকী বহুদিনতে মই আকৌ কৈছোঁ ১৭-১৮ বছৰ যৌৱনৰ উন্মাদনা সময়খিনিত কোনোবাই ফুচলাই লৈ যাব পাৰে এইটো বেলেগ কথা আৰু তেনেকৈ আত্মসমৰ্পণ কৰা মানুহ আজি বিধায়ক মন্ত্ৰী এম পি হৈ আছে সকলোৱে আমি জানো ডাঙৰ ডাঙৰ মানুহ হৈ আছে কিন্তু তেওঁ দুখীয়াৰ কাৰণে এটা ভুলৰ কাৰণে বাৰে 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 ক'ৰবাত ঘটনা এটা ঘটিলে তেওঁ শাস্তি ক'ৰবাত ঘটনা এটা ঘটিলে শাস্তি নোহোৱা কথা এটা হোৱালে তেওঁলোকে নোহোৱা কথা এটা হোৱাবলৈ গৈ দীপাঙ্কৰ নিচিনা ল'ৰাটোক হত্যা কৰি পেলালে এইটো হত্যা এইটো পোনপটীয়াকৈ পৰিকল্পিতভাৱে হত্যা আপোনালোকে সকলোৱে জানে এজন মানুহক মূৰত গুলিয়াইও মৰা হয় আৰু আত্মহত্যাৰ কাৰণে বাধ্য কৰোৱাও এটা কিমান ডাঙৰ অফেন্স আপোনালোকে ভালকৈ জানে গতিকে এইটো কোনে মাৰিছিলে তেওঁলোক চিনাক্ত হ'ব লাগিব যি পৰ্যায়ত তদন্তই চিনাক্ত কৰিবলৈ এইটো হ'বই লাগিব আৰু তদন্ত দুখী যোন হওক লাগিলে যিমান ডাঙৰ আৰক্ষী বিষয় হওক লাগিলে শাস্তি পাব লাগিব জি পি সিং ডাঙৰীয়াই তদন্ত ঘোষণা কৰিছে জিতমল দলৰ ডাঙৰীয়াক সেই তদন্তত আপোনালোকে সুখী নে কি ক'ব তদন্ত কৰিছে আমি সহযোগিতা কৰিম কিন্তু সেই তদন্তত জুখি যে ওলাব আমি কেতিয়াও নাভাবোঁ গতিকে অৱসৰপ্ৰাপ্ত এগৰাকী ন্যায়াধীশৰ জৰিয়তে আমি তদন্ত হোৱাটো বিচাৰিছোঁ সেইটো আমাৰ দাবী সেইটো পৰিয়ালৰ দাবী আমাৰ দল সংগঠনৰ দাবী গতিকে সেই দাবী আমাৰ চৰকাৰৰ প্ৰতি থাকিব গতিকে আমি কৈছোঁ যে এগৰাকী অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ জৰিয়তে তদন্ত হ'ব লাগে যেনেকৈ জয়ন্ত বৰাৰ ক্ষেত্ৰত তদন্ত হৈছিলে তেওঁৰ ভগ্নী আছে জ্যেষ্ঠ ভগ্নী আছে তেওঁ আপোনাৰ পৰা অকণমান জানিম আচলতে আপোনালোকে যেতিয়া পুলিচ বিষয়াগৰাকী আহিলে তেওঁৰ লগত কথা বতৰা হ'ল এতিয়া আপোনালোকে যিটো আপোনাৰ দাবী আছিল মোবাইল ফোন দুটা ৰিকভাৰী কৰা তেওঁলোকৰ লৈ থৈছে সেই ক্ষেত্ৰত আপোনালোক কি আশ্বাস দিছে তেওঁ এতিয়া আশ্বাস বুলি একো মাক দিয়াই নাই তেওঁ কৈছে যে এইটো ওপৰৰ পৰা অৰ্ডাৰ আহিছে তেনেকৈ কথাষাৰ কৈছে কিন্তু এতিয়ালৈকে আমি ইয়াত মোবাইল ফোন পোৱা নাই আৰু আমাক আমি আজি ইয়ালে আহা কাৰণ এটাই উদ্দেশ্য যে দীপাঙ্কৰ গগৈ কি কাৰণত তাক দুখী সাব্যস্ত কৰিছিল দুখী ভজাইছিল সেই দুখী আমাক এতিয়া প্ৰমাণ লাগে আৰু প্ৰমাণ নহকে ইয়াৰ পৰা মই হিলিবলৈ নাই আজি হয় হয় জয়ন্ত তেওঁলোকে স্পষ্টভাৱে তে উল্লেখ কৰিছে কেবাজন ছাত্ৰ নেতা আছে আৰু তেওঁলোকে স্পষ্ট কৈছে যেতিয়ালৈকে তেওঁলোক তদন্ত নজনাইৰ কাৰণে হত্যা কৰে আৰক্ষীৰ ফালৰ পৰা কিবা সহাৰি আগবঢ়াইছে অনমল এই মুহূৰ্তত কেইবাটাও দাবীত অটল হৈ আছে তেওঁলোক আৰক্ষীৰ ফালৰ পৰা যেটো আপুনি জনাইছে উচ্চপদস্থ আৰক্ষী বিষয়া হৈতে মত বিনিময় হল গতিকে কেনেকুৱা ধৰণৰ সহাৰি দিয়া হৈছে আৰক্ষীৰ ফালৰ পৰা হয় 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 আমাৰ লগত আছে কিখন মুক্তিৰ সম্পাদক গৰাকী তেওঁ আৰক্ষী বিষয়াৰ লগত কথা পাতিছিলে আনতে আৰক্ষী ফালৰ পৰা কেনে ধৰণে আপোনালোকক কি সহাৰি দিছে না আৰক্ষী যি গৰাকী ডিএসপি হেডকোৱাৰ্টাৰ প্ৰফুল্ল কুমাৰ দাস ডাঙৰীয়া তেখেত আহিছে তেখেতে কৈছিলে যে 23 তাৰিখে তেওঁ লগ পাইছিলে আৰু লগ পাই তেওঁৰ লগত কথা বতৰা পাতিছিল খুব অমায়িক আছিল ৰজন ভদ্ৰ আছিল আৰু তেওঁক যিখিনি দায়িত্ব দিয়া হৈছিল তেওঁ হেখিনি কৰিছিল আৰু তাৰ পিছৰখিনি তেওঁ নাজানো বুলি কৈছে তে তেওঁক আমি তেওঁৰ লগত আমাৰ কবলগিয়া নাই গতিকে তেখেতে আহিছে তেখেতে নিজৰ দায়িত্ব পালন কৰিছে তেওঁ কৈছে যে লগ পাইছিল লৰাজন ইনোসেন্ট আছিল আৰু তেখেতক মই চাহ খুৱাইছিল লগ পাইছিল তেওঁ হেখিনি কথা কৈছে গতিকে হেখিনি কথা লগত আমি বিচৰা দাবীখিনিৰ লগত কোনো সম্পৰ্ক নাই হয় তে স্পষ্টভাৱে কৈছে লৰাজন অমায়িক আছিল আৰু তেওঁ যিটো বিচাৰিছিল জন্ত তেওঁ অনমল আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে ইতিমধ্যে তদন্তৰ নিৰ্দেশ দিছে পূব মণ্ডলৰ ডিআইজি জিতমল দলেক তদন্তৰ দায়িত্ব দিছে আইজিপি জিতমল দলে তদন্ত কৰিব গতিকে এই ক্ষেত্ৰত এই তদন্তৰ ঘোষণাক লৈ কিমান সন্তুষ্ট ৰাইজ হয় মই পুনে পুনে আকৌ তেওঁ খুদিম দাদা জিতমল দলে তদন্তক লৈ আপোনালোকে কিমান সন্তুষ্ট এই ক্ষেত্ৰত অসমবাসী জানিব বিচাৰিছে চাওক যেহেতু ঘটনাটো আৰক্ষীৰ দ্বাৰা সংঘটিত হৈছে আৰক্ষীয়ে সদায় উঠাই আনে আৰু মাৰপিট কৰে ঘৰলে লেঙেৰে লেঙেৰে যায় হাতত এটা বিখৰ মলম লৈ যায় গতিকে আৰক্ষীৰ জিতমল দলে ডাঙৰীয়া গৰাকী সন্মানীয় আৰক্ষী বিষয়া কিন্তু আমি ভাবো যে আৰক্ষীৰ দ্বাৰা আৰক্ষীৰ বিৰুদ্ধে তদন্ত ইমান কিমান গ্ৰহণযোগ্যতাৰ বিশ্বাসযোগ্য সেই কথাটো আমাৰ প্ৰশ্ন আছে গতিকে জয়ন্ত বৰাৰ ক্ষেত্ৰত যেনেকৈ অবসৰপ্ৰাপ্ত এগৰাকী বিষয়া কৰিছিল আৰু সেতাত আমি আসল কথাবিলাক পাইছিল যে তেওঁক এগৰাকী সচিন সিনহা নামৰ আৰ্মি বিষয়াই তেওঁক উদ্যোগতে নেতৃত্ব লৈছিল তেওঁৱে বুট জুটাই মাৰিছিল সেই কথাবিলাক যেনেকৈ ললিত গগৈ ডাঙৰ প্ৰতিবেদনত পৃষ্ঠাই পৃষ্ঠাই উল্লেখ আছিল আমি নাভাবো যে জিতমল দলে ডাঙৰীয়াৰ প্ৰতিবেদনত সেইখিনি কথা আহিব পাৰে আমি নাজানো কিন্তু আমি হে কাৰণে বিচাৰো যে এই তদন্তৰ উপৰিও এগৰাকী অবসৰপ্ৰাপ্ত ন্যায়াধীশৰ জৰিয়তে তদন্ত হ'ব লাগে কাৰণ এটো এটা বিক্ষিপ্ত ঘটনা নহয় আজি হদিয়া তিনিজনকৈ আপোনালোকে জানে মনোজ বুঢ়াগোহাঁই বিতুপন নেওগ আৰু পল্লৱজ্যোতি গগৈ শিৱসাগৰৰ পল্লৱ দাস প্ৰাঞ্জল দাস বাইহাটা চাৰিআলি আৰু দীপাঙ্কৰ গগৈ হেখতিয়াকৈ 5 দিনত প্ৰায় 7টা ঘটনা সংঘটিত হৈছে কাৰোবাক এনকাউন্টাৰ কাৰোবাক সন্দেহৰ ভিত্তিত আত্মহত্যাৰ কাৰণে বাধ্য কৰোৱা গতিকে এটো এটা ৰাজ্যজুৰি এটা যেটো আমি জানো যে আমি সচেতন এগৰাকী ব্যক্তি হিচাপে দেখিছো গতে এই ঘটনাটো এটা কেৱল দীপাঙ্কৰ গগৈ ক্ষেত্ৰত হোৱা নাই এটো এটা উদাহৰণ হ'ব লাগে যে আৰক্ষীয়ে বিনা কাৰণত এনেকৈ অত্যাচাৰ চলাইছে সেই কথাটো আসল কথাটো পোহৰলৈ আহিবলৈ হ'লে এগৰাকী অবসৰপ্ৰাপ্ত ন্যায়াধীশৰ তথ্য প্ৰমাণ বিচাৰি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে যেতিয়ালৈকে আৰক্ষীয়ে তথ্য প্ৰমাণ নিদিয়ে তেতিয়ালৈকে তেওঁলোকে তাৰ পৰা নুগুছে তাৰ পৰা নহৰ সিদ্ধান্ত লৈছে তাতেই বহিব তাতেই অৱস্থান কৰিব এনেকুৱা ধৰণৰ সিদ্ধান্তত অটল হৈ প্ৰতিবাদ সাব্যস্ত কৰিছে কাৰণ তথ্য প্ৰমাণ লাগে কিহৰ ভিত্তিত আলফা খজুৱা হল বা জেৰা চলোৱা হল জেৰাৰ নামত আতিশায্য চলোৱা হল গৰিকে তাৰ তথ্য প্ৰমাণ বিচাৰি এই প্ৰতিবাদ বৰ্তমান তিতাবৰ থানাত ধন্যবাদ অনমল এবাৰ আহিছো খুনাইগুলি চাঞ্চল্যকৰ গুলীচালনাৰ ঘটনাৰ খবৰলৈ এই ঘটনাই এতিয়া লৈছে নতুন মোড় আৰক্ষীয়ে উদ্ধাৰ কৰা নাই পিষ্টল আৰু খালী কাৰ্টিজ প্ৰেমক লৈ গুলীচালনাৰ ঘটনা হোৱাৰ আশংকা কৰা হৈছিল প্ৰেমিকাৰ সৈতে বিচ্ছেদ হৈছিল কুণালৰ কিশোৰীগৰাকীয়ে ধৰ্ষণৰ অভিযোগ কৰিছিল কুণালৰ বিৰুদ্ধে কিশোৰীগৰাকীৰ 5-6জনীয়া বন্ধু আহিছিল কুণালৰ ঘৰলৈ আলোচনাৰ মাজতে দুইপক্ষৰ মাজত হৈছিল কাজিয়া প্ৰথমে মাৰপিট পিছত ইটাও দলিয়াইছিল গুলীচালনাৰ কথা অস্বীকাৰ কৰিছে কুণালে এবছৰ পূৰ্বে ধৰ্ষণৰ অভিযোগ উত্থাপন কৰে কিশোৰীগৰাকীয়ে থানালৈ নগৈ কিশোৰীগৰাকীয়ে বন্ধুক দিছিল অভিযোগ এবছৰ পূৰ্বৰ বিচ্ছেদক লৈ হৈছিল কাজিয়া আৰু তাৰ পৰিণতিত এনেধৰণৰ এটা অভিযোগ প্ৰতি অভিযোগৰ পৰিস্থিতিৰ সৃষ্টি হ'ল আৰু তাৰ বাবে গুলীচালনাৰ ঘটনাৰ অভিযোগ আনিলে কুণালৰ বিৰুদ্ধে কিন্তু আৰক্ষীয়ে এতিয়া কোনো ধৰণৰ খালী কাৰ্টিজ বা পিষ্টলটো উদ্ধাৰ কৰিব পৰা নাই এই আমি দেখুৱাইছো ইটা দলিওৱাৰ দৃশ্য যুৱতীগৰাকী কিশোৰীগৰাকীয়ে 5জনীয়া বন্ধুক লৈ গৈছিল আৰু আলোচনা চলি থকাৰ মাজতে কথাৰ কটাকটি হয় আৰু তাৰ পিছত পৰিস্থিতি যথেষ্ট উত্তপ্ত হৈ উঠে উভয় পক্ষই এনেদৰে হিল দলিয়াই ইটা দলিয়াই পৰিস্থিতি আৰু অধিক গৰম কৰি তোলে আৰু তাৰ পিছত কুনালে গুলি চালনা কৰাৰ অভিযোগ আনিছে কিখুৰি গৰাকী আৰু কিখুৰি গৰাকীৰ বন্ধুসকলে যাক লৈ পৰিস্থিতি যথেষ্ট এতিয়া জটিল আৰু ৰহস্যৰ মাজত সোমাই পৰিছে উল্লেখযোগ্য যে এইজন যুৱক কুনাল ৰয় ইয়াৰ পূৰ্বে বহু যুৱতীৰ সৈতে বহু কিশোৰীৰ সৈতে সম্পৰ্ক থকাৰ কথা বা অভিযোগ সন্মুখলৈ আহিছে আৰু তাৰ মাজতে এবছৰ পূৰ্বে ধৰ্ষণৰ বলি হোৱা এগৰাকী যুৱতী আহিছে লগত বন্ধু লৈ আহিছে ৫-৬জনীয়া বন্ধুৰ সৈতে আহি কুনালৰ ঘৰত বাক বিতণ্ডাত লিপ্ত হয় আৰক্ষীৰ কাষলৈ নগৈ কুনালৰ ঘৰত আহিল কিয় তাকে লৈ প্ৰশ্ন উত্থাপন হৈছে হসাকৈ কুনালে গুলিচালনা কৰিছিল নেকি যদি কৰিছিল কোট পালে পিস্তল কোট লুকুৱাই থলে পিস্তল সেই সন্দৰ্ভত বৰ্তমান জোৰদাৰ অনুসন্ধান চলাই আছে আৰক্ষী এই লৰা মাৰিব গৈছিল লৰাবোৰক মাৰিছিল তাই ঘৰৰ ওচৰত মেছেজও দিছে চাৰিটা পাঁচটা বেলেগ বেলেগ নম্বৰৰ পৰা তাইক মেছেজ দিছে উলায়া আজি ক'ত যাওঁ মই চাওঁ হেনেকা টাইপৰ আৰু ছোৱালীজনী যোনজনী সৰু ছোৱালী নাবালে ছোৱালীজনী স্কুলৰ বাহিৰত গৈ পেলাই ৰখি থাকে তাই কাৰোবাৰ লগত কথা পাতিলে মানে ল'ৰাটোক নিজৰ গাড়ীত বহাই পেলাই লৈ যায় আৰু তাক মাৰি পেলাই আকৌ এৰি দিয়ে এইজাই গুলি মাৰিছিল এবাৰে মাৰিছিল তো সেই গুলিটো লাগতে সব দছত দেখা পাইছে ন বন্দুকটো এতিয়া কৈছে নাই বুলি কিন্তু সব লৰা গুচি গৈছে বহুতখিনি মানুহ আছে লোকেল মানুহ আছে এইটো ঘৰতে থাকে দেখা পোৱাৰ কাৰণে মানুহ পলাব ন এনেতো নপলায় কিন্তু এতিয়া কৈছে কি তালত বন্দুক নাছিলে লৰাটো ঘৰ এইটো এই লৰাটোৱে তাই ঘৰৰ ওচৰত আহি পেলাই দমাদমি কৰে বাপেকক মাৰিছে আৰু ইফালে তাই স্কুলত যাই পেলাই অলপমান হাল্লা চিল্লা কৰে আৰু তাইৰ ওচৰত যদি কোনোবা ল'ৰা থাকে ল'ৰাটোক মাৰি পেলাই উঠাই লৈ যায় ৰিচেণ্টলি আমাৰ ল'ৰা এটাকো সি বেয়াকৈ মাৰিলে আজি আমি ইয়াতে আহিলোঁ ইয়াত মানে লৈ পেলাই পুলিচক আমি দিম সি আমাক পুলিচক খবৰ দিয়া নাই পুলিচক খবৰ দিয়া গৈছিলে আগত খবৰ দিছে আমি সোমোৱাৰ আগতে খবৰ গৈছিলে উৎপল হালৈ আছে আমি শেহতীয়া খবৰ লাভ কৰিম উৎপল এই ৰহস্যঘন ঘটনা সন্দৰ্ভত বৰ্তমান কি চলি আছে তদন্ত কি পৰ্যায়ত হয় সব প্ৰথম কথা কুনলক আটক কৰা হৈছে তেতিয়া কৈছিল যে গোপন স্থানতেক নেবিনেতে খুদপুছ কৰা হৈছে আৰু তেনে ধৰণৰ ঘটনা ঘটিছে ঘৰটোৰ এটা কোঠালিত লৈ গৈ আৰক্ষীয়ে খুদপুছ কৰিছে আৰু কুনলক ইতিমধ্যে কুনললৈ আটক কৰিছে কুনলৰ বিৰুদ্ধে এতিয়া বিভিন্ন অভিযোগ উত্থাপন হৈছে যে তেওঁ পূৰ্বে বহু যুৱতীৰ সৈতে সম্পৰ্ক আছিলে বা কি কৰি তেওঁ সম্পৰ্ক আছিলে আৰু দ্বিতীয় কথাটো যেতিয়া উল্লেখ কৰিছিল যে এয়া প্ৰেমজনিত ঘটনা আছিলে আৰু হয়তো ব্ৰেকআপ হোৱাৰ বাবে এই ধৰণৰ ঘটনাসমূহ ঘটনাটো সংঘটিত হোৱাৰ কথা প্ৰাথমিক পৰ্যায়তে আৰক্ষীৰ ফালৰ পৰা কোৱা হৈছিলে আৰু আমিও সেই কথা উল্লেখ কৰিছিলো যে এগৰাকী কিশোৰীতে প্ৰেম আছিলে আৰু সেই কিশোৰীগৰাকী হয়তো দ্বিতীয় এজন ল'ৰাই ভাল পাইছিলে যাৰ ফলত কুনলে এই ধৰণৰ ঘটনা সংঘটিত কৰিছে বা কুনলৰ লগত সম্পৰ্ক বেয়া হোৱাৰ বাবে বা বিচ্ছেদ হোৱাৰ পিছত কুনলে হয়তো ভাৰসাম্যহীনভাৱে ভাৰসাম্য হেৰাই গৈছিলে আৰু কুনলে সেই যি নতুন প্ৰেমিকা আছে প্ৰেমিকাকো মাৰপিট কৰাৰ কথা ইতিমধ্যে এই যি কিছু সময় পূৰ্বে মন্তব্য দিছিলে সেই মন্তব্যত উল্লেখ কৰিছিলে যে যিগৰাকী কিশোৰী আছে কিশোৰীগৰাকীৰ নতুন প্ৰেমিকাকো এই কুনলে মাৰপিট কৰাৰ অভিযোগ উত্থাপন হৈছে অৰ্থাৎ এই গোটেই ঘটনা যি চোৱা যায় প্ৰেমজনিত ঘটনা এয়া জল জল পথপথ হৈ পৰিছে আৰু এবছৰ পূৰ্বে যেতিয়া তেখেতসকলে সম্পৰ্কত আছিলে সেই সম্পৰ্কত হয়তো বহু মধুৰখনৰ ফটো তেখেতৰ ওচৰত আছিলে বা ভিডিঅ' আছিলে বা সেই মধুৰ সময়ত তেখেতসকলে বহুখিনি আগবাঢ়ি গৈছিলে যাৰ ফলত সেই ধৰণৰ ঘটনাসমূহ এতিয়া সেই কিশোৰীগৰাকীয়ে বিভিন্নজনক উৎপল আপুনি আমাক জনাইছে যে আটক কৰা হৈছে কুনালক গতিকে জেৰা চলোৱা হ'ব উভয় পক্ষক জেৰা চলালে আৰু বহু তথ্যই হয়তো সন্মুখলৈ আহিব আচলতে কোন সঁচা কোন মিছা আৰক্ষীৰ জেৰাত সকলো কথা স্পষ্ট হ'ব ধন্যবাদ উৎপল গুৱাহাটীত প্ৰবঞ্চক গ্ৰেপ্তাৰ মণিপুৰ আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ হয় এই প্ৰবঞ্চকটো হিল বালি ইটা ৰদ দিয়াৰ নামত প্ৰবঞ্চনা কৰি আহিছিল ধৃত প্ৰবঞ্চকটোৰ নাম অজয় বাহাদুৰ সিং চেনিটেৰী হাৰ্ডৱেৰ নামৰ এখন দোকানৰ স্বত্বাধিকাৰী ধৃত অজয় সিং মণিপুৰত বহু লোকক প্ৰবঞ্চনা অজয় বাহাদুৰ সিঙৰ গ্ৰেপ্তাৰৰ পিছত অসুস্থতাৰ ভাও জুৰি জি এম চি এইচত ভৰ্তি হয় উল্লেখযোগ্য যে পূৰ্বেও সিঙক বিচাৰি চাৰিবাৰকৈ মণিপুৰ আৰক্ষী অভিযান চলাইছিল মহানগৰীত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম অপৰাধনামাত সময় হৈছে এটা বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল APSC কেলেংকাৰীত পুনৰ আন এগৰাকী বিষয়ালৈ সমন সমবায় বিভাগৰ সহপঞ্জীয়ক চক্ৰধৰ ডেকালৈ জাননী জাৰি কৰিছে এছআইটিয়ে 2 জানুৱাৰীত সিআইডিৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ বিষয়াগৰাকীক APS নন্দিনী কাকুটিকো 2 জানুৱাৰীত হাজিৰৰ নিৰ্দেশ দুই বিষয়াৰ বিৰুদ্ধে বহু বিস্ফোৰক তথ্য এছআইটিৰ 29 ডিসেম্বৰত এছআইটিত হাজিৰ হ'ব লাগিব এছিয়াছ হিতেশ মজুমদাৰ আৰু নিয়োগ বিষয়া গীতাৰ্থ বৰুৱা Israelor Dutabahot NIA NSG Dol, Delhi Israel Dutabahor Honmukot Mongolbare Hosel Bisporon, Bisporno Pasote, Azi Hotonastoli to Posted Hoi, NIA Aru NSG Dole Solace Ono Hondan, Anhate, Baroto Toga, Israeli Lukok Besib Hitoka Thai, Gura Fura Nokuribula Poramor Hoak Borase, Israel Sorkare, Israel National Security Council Lady say a Poramorho, Israeli Hokolok Priya Porjoton Stoli Brahman Nokuribulu, Hotor Kobani, Zari Korise. Alpha Swadhinor Homorthonot Hamajik Madhyamot Montobyo di Arukhir Hatot Graptar Hol Jubok Drito Jubokjon Borpetar Mohidul Islam Horukhetri Homostir Koyakusir Kuriha Gawot Ghor Mohidul Islamor 26 Boshor Boyokia Mohidul Islame Hamajik Madhyamot Alpha Swadhin Paresh Barua Jindabad Buli Montobyo Korisel Iyar Pisote Borpeta Arukhiye Keibata Dharat Odhinot Graptar Kore Mohidulok Homproti Borpeta Arukhiye Jera Solai Ase Jubokjonok Nolbari Talfar Hote Hompork or Rokar Obizugot Dujon of Graptar Huazubak Dujon Hol, Nolbari Kumar Kusir, Jayanta Talukdar Aru Pokwar, Bishwajit Haud. Goropura Duika Atokori Hudapusar Pasot Graptar Kore Jayanta Aru Bishwajitok. UAP Air Gusurar Odinot, Nolbari Aruke Graptar Korise Jubak Dujonok. Hamajik Madhyamot Alpha Hondobot Montebakura Ruporiu, Alfar Hote Hompork or Rokakurar Obizugase, Jayanta Talukdar Aru Bishwajit Haudor, Berudhe. आरुकी संचालक प्रधान जीपी सिंह और ट्विटर पासोटे যথেষ্ট सक्रिय হৈছে তৎপৰ হৈছে এনে সন্দেহজনক যুৱকৰ বিৰুদ্ধে সোশ্যাল মিডিয়া তীক্ষ্ণ দৃষ্টি ৰাখিছে আৰুকি নলবাৰী তালফাৰ সৈতে সম্পৰ্ক ৰক্ষাৰ অভিযোগত এইবাৰ দুজনক গ্ৰেপ্তাৰ উজনি অসম তথা বিভিন্ন প্ৰান্তত এনকাউন্টাৰৰ ঘটনা অব্যাহত আছে তিনিচুকীয়াৰ এনকাউন্টাৰ শিৱসাগৰৰ এনকাউন্টাৰ বাইহাটাৰ এনকাউন্টাৰ তাৰ মাজতে জোৰহাটৰ যুৱকৰ আত্মহত্যা আৰু এইবাৰ নলবাৰীত গ্ৰেপ্তাৰ হৈছে দুজন যুৱক কমাৰকুছি জয়ন্ত তালুকদাৰ আৰু পকুৱাৰ বিশ্বজিৎ হাউদক গ্ৰেপ্তাৰ ঘৰৰ পৰা দুইকে আটক কৰি সোধাপোছাৰ পাছত গ্ৰেপ্তাৰ কৰে দুইজনক UAPA গোচৰৰ অধীনত নলবাৰী আৰক্ষী গ্ৰেপ্তাৰ কৰে যুৱক দুজনক সামাজিক মাধ্যমত আলফা সন্দৰ্ভত মন্তব্য কৰাৰ উপৰিও আলফাৰ সৈতে সম্পৰ্ক ৰক্ষা কৰাৰ অভিযোগ আছে জয়ন্ত তালুকদাৰ আৰু বিশ্বজিৎ হাউদৰ বিৰুদ্ধে ক্ষিপ্ৰতাৰে চলিছে দিছপুৰৰ ভূমি কেলেংকাৰীৰ তদন্ত কেইবাটা অভিযুক্ত গ্ৰেপ্তাৰৰ পিছতে প্ৰকৃত মালিকে ঘূৰাই পাইছে হেৰুৱা ভূমি প্ৰায় 40 বছৰ ধৰি অবৈধভাৱে দখল কৰি ৰখা 8 কোঠা ভূমি ৰাজহ বিভাগে উভতাই দিছে কুমেশ্বৰ টুমুং নামৰ লোকজনক এই ৰিপৰ্ট আগবঢ়াই অপৰাধ নামৰ পৰা বিদায় লৈছো নমস্কাৰ ৰং সলনি হৈছে দিছপুৰ ৰাজহ চক্ৰৰ বিষয়া কৰ্মচাৰী ডিটিপি অপাৰেটৰ আৰু দালালকে ধৰি ফ্ল্যাটৰ বিল্ডাৰলৈকে বহুজন গ্ৰেপ্তাৰ হোৱাৰ পাছত দখল ঘূৰাই পাইছে মাটিৰ প্ৰকৃত মালিকে প্ৰায় 40 বছৰ ধৰি ৰাজেন্দ্ৰ কুমাৰ কুঠাৰী আৰু অনিল কুঠাৰীয়ে অবৈধভাৱে দখল কৰি ৰখা 8 কোঠা ভূমি ৰাজহ বিভাগে উভতাই দিছে কুমেশ্বৰ টুমুং নামৰ লোকজনক চৰকাৰৰ নথি পোৱাৰ পাছতে বখিষ্ঠ চাৰিআলিৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাখৰ ভূমিৰ দখল লবলৈ গৈ বাধা পাইছে কুমেশ্বৰ টুমুঙে ৰাজকুমাৰ আয়ৰ নামৰ জালেটি গৰি এজন ব্যক্তিয়ে বিক্ৰি কৰাছে মতিলাল কুঠাৰী আৰু তেখেতৰ লৰা হল অনিল কুঠাৰী আৰু ৰাজেশ কুমাৰ কুঠাৰী এই জালেটি কৰিছে ৰাজেশ কুমাৰ ৰায়ৰ নাম চৰকাৰে মোক এই ডিমাগচন দিছে এই ডিসেম্বৰ 22 তাৰিখে এতিয়া মূল মাটি মই ইয়াত স্বয়ং আছোয়ে মহানগৰীৰ মাছবজিয়াত থকা সোমেশ্বৰ টুমুঙৰ 8 কোঠা মাটিত ঘৰ সাজি 23 খন ব্যৱসায়িক প্ৰতিষ্ঠানক ভাড়ালৈ দিছিল ৰাজেন্দ্ৰ কুমাৰ কুঠাৰী আৰু অনিল কুঠাৰী কুঠাৰী পৰিয়ালৰ সৈতে চুক্তিপত্ৰ কৰা 23 জন ব্যৱসায়ীয়ে প্ৰায় 40 বছৰে ভাড়া আদায় দি আছিল পৰিয়ালটো Yeah, prime or 74 more. পাছে ভূমি জালিয়াতি কাণ্ডত শেহতীয়াকৈ জাকে জাকে বিষয়া কৰ্মচাৰী দালাল আৰু বিল্ডাৰ গ্ৰেপ্তাৰ হোৱাৰ পাছত হলনি হৈছে পৰিস্থিতি প্ৰকৃত গৰাকীয়ে ভূমিৰ অধিকাৰ উভতাই পাব বুলি সাংবাদিকক জনাইছে খুদ মুখ্যমন্ত্ৰী মাটি দালাল বিজেপি হ'ব পাৰে কংগ্ৰেছ হ'ব পাৰে সব আছে বিজেপি বুলি ক'লে সব কাম মাফ হৈ যাব নেকি এটোতো নহয় কিন্তু ইমানৰ পাছতো অবৈধভাৱে দখল কৰি ৰখা ভূমিত থকা ব্যৱসায়িক প্ৰতিষ্ঠান এৰি যাবলৈ নাৰাজ 23 জন ব্যৱসায়ী যাৰ বাবে মঙলবাৰে বখিষ্ঠ চাৰিআলিত সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি কুমেশ্বৰ টুমুঙে ভূমিৰ দখল সমজি লবলৈ অহাৰ পাছত 23 জন ব্যৱসায়ীয়ে বখিষ্ঠ থানাত দাখিল কৰিলে এজাহাৰ কুমেশ্বৰ টুমুং নামৰ ব্যক্তিজনে বৰ্তমানলৈকে আমাক একো অসুবিধা কৰা নাছিল যদিও জুৱা ৰাতি আমি কিছুমান দোকানৰ নতুন নতুন তলা দেখিবলৈ পাইছো আৰু কেখনমান দোকানৰ বস্তু দলিয়াই বাহিৰলে দলিয়াই পেলাই দিয়া আমাৰ পৰিলক্ষিত হৈছে कल रात को हम लोग का पूरा दुकान का ताला तोड़ दिया है ताला तोड़ के अपना वो लोग ताला लगा दिया है हम लोग का दुकान का नाम मिटा दिया है और एक दुकान है पूजा टायर बोल के उसका ताला तोड़ के सारा सामान निकाल के बाहर फेंक दिया भूमि दखल কৰি दुकान ভাড়ালৈ দিয়া ৰাজেন্দ্ৰ কুমাৰ কুঠাৰী আৰু অনিল কুঠাৰীৰ কাখলৈ যোৱাৰ হলনি আৰক্ষীৰ কাকচপাত ক্ষুবিত হৈ পৰিছে ভূমিৰ প্ৰকৃত গৰাকী কুমেশ্বৰ টুমুং এই বড় জিবিলাক দোকানী আছে এওঁলোকৰ মানে এটা মানে যাব নিবিচাৰে এতিয়া লগে ইয়াত মাৰপিট বা কোনো ধৰণৰ ইয়া হোৱা নাই নোটিছ আপোনালোকে নোটিছ দিছে 40 বছৰ ধৰি অবৈধভাৱে দখল কৰি ৰখা ভূমি মুকলাই দিয়া ৰাজচক্ৰ বিভাগৰ লগতে আৰক্ষীয়ে বিষয়টোৰ মীমাংসা কৰিব বুলি আশা দুইটা পক্ষৰ বখিষ্ঠ প্ৰ উৎপল হালৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ভাৰতৰ গৌৰৱ গোটেই বিশ্ব